So hello guys, khamne lu sai gompali ami aji kole goi asu. So etia ami kole goi asu. Sipsagar. Ami goi asu Sipsagar. Ki kamot goi asu na janu mujhe khub goi asu puri bole. Tapa video tu sai debo video tu ati interesting hobo lo mane office jao bahut din office. Office jao. So ki kom. Moi video tu start kora dei hol karon rati mo kali 3 tar khuisu. আৰু ৰাতিবা সাৰা সাতে উঠিবলগীয়া হল বহুত টোপইণ্ট হৈছে এতিয়াও টোপইণ্ট হৈছে মই বোলো ভিডিঅটো ষ্টাৰ্ট কৰি লওঁ চব যা ফটোৱা নকৰা তাৰ ভিডিঅটো ষ্টাৰ্ট কৰি লওঁ এতিয়া তাৰপৰা শু আকৌ একদম ডাইৰেক্ট শিৱসাগৰ লগ পাম তো ভিডিঅ' ষ্টাৰ্ট কৰিছো তো হে লোক গাই দিছো বন্দীপীৰ পৰা বেকৰিকেৰ ভিডিঅ' নিউ ভিডিঅ' তেল ভৰাইছে আমি দেওবাৰটো লাইভ এখন দেখালো তাৰপা এতিয়া গৈছো শিৱসাগৰ মই ৰাস্তাটো শুই দিলো গোটেই ৰাস্তা এতিয়া আমি পাই গলোহি যোৰহাট পাৰ হৈ কত পালোহি শিৱসাগৰ শিৱসাগৰ মই আজিলৈকে এইটো 2 নম্বৰ বাৰ হয় আগতে এবাৰ স্কুলৰ পৰা আহিছিলো এবাৰ কচব যে স্কুলৰ পৰা হয় এটা আৰু শিৱসাগৰ অহা নাই আজিলৈকে তাৰপা চাম কি কি দেখাব পাৰো মেইন চকাবোৰ ৰংঘৰ কাৰেংঘৰটো চবে দেখিছে চাগে যদি পাৰো যদি যাওঁ দেখাম আৰু খালি মই কি কাৰণে গৈছো মই এতিয়ালৈকে গমেই পোৱা নাই কাৰণত গৈ আছো কিবা কাৰণ আছে যদি নাজানো মই এনেহে ওলাই আহিছো চ' লেটছ কণ্টিনিউ ভিডিঅ' কৰিব দিয়ে মই মনে মনে কৰিছে এইটো টিপ মোক কৈছে ফোনত বোলে তোমালোকে ভিডিঅ' নকৰিবা মই এইটো এনেই অকণমান জাষ্ট কেলৈ ভিডিঅ' কৰিব দিয়ে নাজানো আৰু বাহিৰত কৈছে যে তোমালোকে ভিডিঅ' ফোনত ভিডিঅ' কৰিব নোৱাৰা সেই মানুহে চায়েই আছে চ' এতিয়া বেলেগ জেগাত যাম বেলেগ জেগা কণ্টিনিউ ইয়াততো ভিডিঅ' কৰিব নিদিয়ে মানুহ ৰখি আছে কেলৈ ইমান ষ্টিক কৈছে আৰু চাকি জ্বলাবও দিয়া নাই ধূপ জ্বলাবও দিয়া নাই দেই হেৰি দিছে অকল তেল দিব দিছে ডাঙৰ মানে মেইন চাকি গছজোপাত তো এইটো এতিয়া আমি আছো শিৱসাগৰ পুখুৰীত ইমানেই গৰম মানে একদম গৰমত থাকিব পৰা নাই এইটো মজা আল্টিমেট মানে যিবিলাক মোৰ ছাবস্ক্ৰাইবাৰ যিসকলে শিৱসাগৰ অহা নাই তো আহিলে ইয়ালে আহিব বহুত মাছ আছে ডাঙৰ ডাঙৰ মাছ আছে সেয়া তাত মাছ তাত বস্তু দি আছে এইটো মাছ দেখিছেনে এই দিছক এই মাছটো হিলা না কিবা এটা কৈ এই হিলা এই আমি খোৱা আগত জয়সাগৰ পুখুৰী ফালে আহিলো জয়সাগৰ পুখুৰীটো চাই যাওঁ বুলি কাৰণ আজিলৈকে আজি ফাৰ্ষ্ট টাইম মই জয়সাগৰ পুখুৰীলৈ আহিছো বহুত সুন্দৰ হয় মানে ইমানেই ধুনীয়া একদম শান্তি জেগা হয় আৰু জয়সাগৰ পুখুৰীটো আহোম ৰজা ৰুদ্ৰসিংহই বনাইছিলে আৰু কোৱা হয় যে এই পুখুৰীটোৰ মানুহে বনোৱাৰ ভিতৰত ইণ্ডিয়াৰ ভিতৰত মানুহে বনোৱা ডাঙৰ পুখুৰী হয় কনচিডাৰ্ড এজ ইণ্ডিয়াজ লাৰ্জেষ্ট মেন মেড পোন বুলি কোৱা হয় আৰু জনামতে এই পুখুৰীটো ৰুদ্ৰসিংহই তেওঁৰ মাক জয়মতীৰ স্মৃতিত বনাইছিলে মানে বহুত বহুত সুন্দৰ আৰু এবাৰ চাওক নিজে আপোনালোকে আমি আহি পালোঁ ৰংঘৰ ৰংঘৰত একো সোমাব দিয়া নাই ৰংঘৰত সোমাব দিয়া নাই এয়া লক কৈ থৈ দিছে অ' দিছে সোমাব অ' নাই দিয়া
ৰংঘৰ ঘৰ দিয়া নাই চ' আমি নুসোমাওঁ ইয়াত বাহিৰৰ পৰাই আপোনালোকক দেখাই দিছোঁ বহুত বেছি গৰম হৈছে ঠিক আছে বহুত শ্বৰ্টছটো লৈছোঁ আপোনালোকে চাই ল'ব ত' মই এনেকৈ ক্লিপ ক্লিপকৈ আপোনালোকক কৈ কৈ দেখাই আছোঁ ঠিক আছে মানে অভাৰ গৰম মানে আপোনালোকে ক'ব নোৱাৰে ইমানেই গৰম হৈছে আমি শিৱসাগৰৰ পৰা ওলাই আহিলো শিৱসাগৰত মানে ভোক লগা নাই কাৰো কাৰণে খোৱা নহলে আমি এতিয়া গৈ আছো যোৰহাট ভালকে ডপি মেলি খাম ডপি মেলি একদম তাৰপৰা ঘৰ যামগে কাৰণ শিৱসাগৰ কতো সোমাব দিয়া নাই আপোনাক কলোৱেই বহুত ৰেষ্ট্ৰিকশ্যন হৈ আছে কৰোণাৰ কাৰণে তাৰপৰা ওলাই আহিলো বহুতে মোৰ ইনষ্টাত ডিএম কৰিছিলে কিন্তু হলেও নেক্সট আকৌ ভালকে আহিম নেক্সট যিবাৰ আহিম নেক্সট পৰা ড্ৰোন চ্ৰোন ওলাই বুলিহে আহিম আৰু মানে ভাল দামী লগা চগা বনি চ' এতিয়া ডাইৰেক্ট যোৰহাটত লগ পাম বলক আমি এতিয়া পাই গলোহি যোৰহাট ইমানেই গৰম ইমানেই গৰম 35 degrees লৈছো ইমানেই গৰম ভিডিঅ' বনাবলৈ মন যোৱা নাই মই সেইকাৰণে একো ভিডিঅ' কণ্টিনিউৱে নকৰিলো এইটো ভিডিঅ' শিৱসাগৰত একো দেখাব নেদেখালো ইমান নানামিলো আচলতে গাড়ীৰ পৰা ইমানে কৈছো ন গৰমে ফাটাই দিছে মোৰ এতিয়া ভোক লাগিছে খামগে এয়া এতিয়া আহিছো যোৰহাট প্ৰিজম হোটেল অলপ ভিতৰলে যাওঁ কি পাৰো খাওঁগে তাৰপৰা লগ পাম আমি হৈ গ'ল আমি খাই ওলাই আহিলো এতিয়া ঘৰ আহি আছো অন দি ৱে এতিয়া আমি পাম আৰু ঘৰ বেছি দূৰ নাই কমচে কম 5 kilometers মান আছে আৰু চ' প্ৰিজমৰ পৰা ওলাই আহিলো খাই মেলি এতিয়া মোৰ ভিডিঅ'টো কণ্টিনিউ কৰিব মন যোৱা নাই একদম এক্সট্ৰিমলি চৰি মই এই ব্লগটোৰ কাৰণে মই এই ব্লগটো পষ্ট কৰিম নে নকৰিম মই সেইটো নাজানো ঘৰ গৈ ভিডিঅ'বোৰ চেক কৰিলেহে গম মই এতিয়াই কৈ দিছোঁ আপোনালোকক যদি পষ্ট কৰোঁ তেতিয়া দেখিব আৰু মই ঘৰ গৈ ভিডিঅ' ক্লিপছবোৰ চালেহে গম পাম যে মই ভিডিঅ'টো পষ্ট কৰিব পৰা লাইক হ'ল নে নহ'ল মই যেনেকুৱা ধৰণে ভাবিছোঁ তেনেকুৱা ধৰণে 1% নহ'লে মানে ইমানেই গৰম মনেই নগ'লে চ' কিন্তু কাইলৈ মোৰ আৰু এটা ব্লগ আহিব কাইলৈ মই আকৌ যোৰহাট আহিম মই কাম আছে বাইকৰ দাদা বাইকখন লৈ আহিম সেই ব্লগটো ভালকৈ বনাম বুলি আশা কৰিছোঁ চ' ভিডিঅ'টো মই ইয়াতে এণ্ড কৰিছোঁ ত' মানে একদম ক'বলৈও মন যোৱা নাই ইমানেই ভাগৰ লাগিছে বাই বাই টাটা ষ্টে হেপি জয় হিন্দ জয় আই অসম